নমস্কাৰ, মই মিনাক্ষী মিনাক্ষী ৰান্ধনীশাললৈ স্বাগতম জনাইছোঁ। আমি সকলোৱে জানো নৰসিংহ পাত বহুত ঔষধি সম্পন্ন পাত হয়, আমাৰ শৰীৰৰ কাৰণে বহুত উপকাৰী। কিন্তু জানেনে এই নৰসিংহৰ পাত কিহৰ লগত খালে আৰু কেনেকৈ খালে কি কি ৰোগৰ কাৰণে লাভ বা লাভজনক হয়? ডায়েবেটিছ ৰোগৰ কাৰণে নৰসিংহ বহুত উপকাৰী খাদ্য। নিয়মিত ভাতৰ লগত চাটনি বনাই খালে তেজত থকা চুগাৰৰ পৰিমাণ কণ্ট্ৰলত আহে। প্ৰসূতি বা গৰ্ভৱতী মহিলাই নৰসিংহৰ পাত নিয়মীয়াকৈ খালে খাব লাগে। নিয়মীয়াকৈ খালে যথেষ্ট উপকাৰ পায়। মহিলাৰ মাহেকীয়া সমস্যাৰ কাৰণে নৰসিংহ বহুত উপকাৰী। জালুকৰ সৈতে আঞ্জা ৰান্ধি খাব লাগে। নৰসিংহ পাতত যথেষ্ট পৰিমাণে লৌহ জাতীয় পদাৰ্থ থাকে। এই লৌহ পদাৰ্থই শৰীৰৰ ৰক্ত বৃদ্ধি কৰাত সহায় কৰে। পেটৰ বিভিন্ন ৰোগৰ কাৰণেও নৰসিংহ খুব ভাল। ডায়েৰিয়াৰ, গ্ৰহণী আৰু কেঁচুমৰীয়া ৰোগৰ কাৰণে নৰসিংহ পাত চাটনি কৰি খাব লাগে। কোমল পাতৰ ৰস মৌৰ লগত খালেও বহুত ভাল পায়। অভোক বা হজমি হোৱা শক্তি কমি গ'লে নৰসিংহ পাত খুন্দি এচামুচ তেতেলী মিহলাই খালে আহাৰৰ লগত খাব লাগে। হজমি শক্তি ভাল হৈ আহে, হজমি শক্তি বাঢ়ে, সহজে ভোক লাগে। তেতিয়া জুইয়ে পুৰিলে নৰসিংহৰ পাত খুন্দি পোৰা ঠাইত প্ৰলেপ দিব লাগে, ভাল ফল পোৱা যায়। কাহ মানে কফ হ'লে নৰসিংহ পাতৰ ৰস দুই চামুচ এক চামুচ মৌৰ লগত মিহলি কৰি খাবলৈ কফ বাহিৰ হৈ যায়। ভিটামিন এ যথেষ্ট পৰিমাণে থকাৰ হেতুকে চকুৰ বিভিন্ন ৰোগ, বিশেষকৈ কুকুৰি কণা, চকু অন্ধতা, চকু শুকান হোৱা ৰোগসমূহ প্ৰতিৰোধ কৰিব পাৰে। চকুৰ মণিত যে হয় বগা ঘাঁ নিচিনা, চকুৰ মণিত পৰা বগা দাগ পৰ্যন্ত প্ৰতিৰোধ কৰিব পাৰে। আকৌ বিকট পাথৰ গঠনত বাধা প্ৰদান কৰে। নৰসিংহ কিমান আমাৰ উপকাৰী! শিশুৰ মগজু আৰু শৰীৰ গঠনত নৰসিংহই সহায় কৰে। দাঁত আৰু হাড় গঠনত বিশেষভাৱে সহায় কৰে, যিহেতু 100 গ্ৰাম নৰসিংহৰ পাতত 280 মিলিগ্ৰামমান কেলছিয়াম পোৱা যায়। চুলি আৰু নখৰ কাৰণে নৰসিংহৰ পাত খুব ভাল। নৰসিংহৰ পাত খুন্দি নাৰিকল তেলৰ লগত এনেদৰে উতলাব লাগে যাতে পাত্ৰটোৰ তলৰ মিশ্ৰণটো ক'লা হৈ পৰে। তাৰপিছত ঠাণ্ডা হ'লে বটলত ভৰাই থৈ গা ধোৱাৰ আগতে মানে চুলি ধোৱাৰ আগতে চুলি সানিব লাগে। অকণমান মালিচ কৰি 10 মিনিটমানৰ পিছত ধুই দিব লাগে। ই টনিকৰ দৰে কাম কৰে। আকৌ মুখ যদি গোন্ধায় বা পায়ুৰিয়া ৰোগ হয় নহয় কিছুমানৰ, নৰসিংহ পাতৰ ৰস নিমখৰ লগত মিহলাই কুলকুল কৰিলে এই ৰোগ ভাল হয়, দূৰ হয়। নৰসিংহ পাত তেজ গোট মৰা ক্ষমতা অটুট ৰখাত উপৰিও ই ছাল নিমজ কৰে, সৌন্দৰ্য বৃদ্ধি কৰে আৰু নানান ৰোগৰ প্ৰতিৰোধ কৰাৰ ক্ষমতা দেহত বৃদ্ধি কৰে। নৰসিংহৰ পাত নিয়মীয়াকৈ খালে মাত শুৱলা হয়, গায়কসকলে খায়েই। কৃমি হ'লে, ছালৰ ৰোগ হ'লে, খাদ্যত বিষাক্ত হ'লে ই নাশ কৰিব পাৰে। কোনো কীট পতংগ যদি কামোৰে নৰসিংহৰ পাত খুন্দি প্ৰলেপ দিলে যথেষ্ট আৰাম পায়। নৰসিংহৰ পাতে পেশী সংকোচন কৰাত সহায় কৰিব পাৰে। পুৱাবেলা যদি জ্বৰ হয় বা জ্বৰত ভুগি আছে, আকৌ বদহজমি হৈ বমি কৰিছে, নৰসিংহৰ পাতৰ ৰস 15 মিলিগ্ৰাম সামান্য চেনি মিহলাই খুৱাই দিব লাগে। এই ৰোগ ভাল হৈ আহে, যিহেতু নৰসিংহৰ পাতত ভিটামিন এ, ভিটামিন বি, চি, ই আৰু লগতে অন্যান্য খনিজ পদাৰ্থ পোৱা যায়। সেইকাৰণে নৰসিংহৰ পাতত শিশুৰ কাৰণে খুব ভাল, খুবেই উপকাৰী খাদ্য। নিয়মীয়াকৈ খোৱাৰ অভ্যাস কৰিব লাগে। অলপমান দাইলতে দি হওক বা চাটনি কৰিয়ে দি অকণমান ৰস খুৱাব লাগে, মিক্স কৰি খাদ্যৰ লগত ভাল এইটো খালে। প্ৰমেহ ৰোগত নৰসিংহৰ পাত বহুত উপকাৰী, উপাদাংগ ৰোগ আৰু নাশো কৰে। গতিকে নৰসিংহৰ পাত পাতৰ আঞ্জা খাব, চাটনি কৰিও খাব, দাইলত দিও খাব পাৰে। ৰোগ প্ৰতিৰোধ কৰাৰ ক্ষমতা বঢ়াওক, খাওক। বৰ্তমানৰ যি পৰিস্থিতি হৈছে, মানুহ হেল্থি হ'ব লাগিব। গতিকে নৰসিংহৰ ভেদাইলতা যিমান ঘৰৰ আমাৰ ঘৰুৱা আৰু থলুৱা খাদ্য খাব লাগে, ইয়াত বহুত শক্তি পোৱা যায়।
আজি মই এটা নৰসিংহৰ অতি সহজ আৰু সাধাৰণ বহুত হেলথি উপকৰণ লৈ আহিছোঁ। আপোনালোকে নিশ্চয় ৰান্ধি খাইছে, মইনো বাৰু কেনেকৈনো বনাইছোঁ চাওঁচোন আহক। কিন্তু ভিডিঅ'টোলৈ যোৱাৰ আগতে ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব। মই প্ৰথমতে নৰসিংহ পাত অকণমান ভালকৈ দি ভালদৰে ধুই পখালি পিচি ল'লোঁ। ভালদৰে ধুই পখালি ল'ব, এইবোৰ গোটেই বৰষুণ দি আছে। তাৰপিছত মই অলপমান নাৰিকল ল'লোঁ। নাৰিকল দিলে বৰ সোৱাদ লাগে, আপোনালোকে নিদিলেও হয়, কিন্তু মই দিলোঁ তাতে কেইটামান ৰঙালাও গুটি এটাইকেইটা দি ইয়াতে মই অলপমান জিৰা ধনিয়া দি ল'লোঁ। ধনিয়াও দিলোঁ, ধনিয়া সৰু চামুচ নহয় অকণমান, সেইকাৰণে দুচামুচ দিলোঁ। এতিয়া মই অকণমান পানী নিদিলেও হ'ব, ইয়াত পিচি ল'লোঁ। ইফালে মই মাছখিনি ভাজি ল'লোঁ। মাছ ভজাটো নেদেখুৱা আৰু, জানেই ভাজিব, এয়া হৈয়ে গ'ল মাছ। তাৰপৰা ইফালে মই এইফালে ভাজি থাকিম, ইফালে মই কেৰাহীখন পাতি বনাওঁ। মই কেৰাহীখন পাতি তেল দিলোঁ, তাৰ পাঁচফোৰণ দিলোঁ, পাঁচফোৰণ মেথি গুটি অকণমান আৰু জিৰা গোটা জিৰা অকণ দি ল'লোঁ, মেথি গুটিও দিলোঁ। তাৰপিছত আজোৱাইনো দিলোঁ, তাত অকণমান নহৰু আৰু আদা দি পেলাই অকণমান সময় ভাজি ল'লোঁ। অকণমান সময় ভজাৰ পাছত মই পিঁয়াজ দি দিলোঁ, এটা পিঁয়াজ সৰু সৰুকৈ কাটি ল'লোঁ, পিঁয়াজখিনি দিওঁ ভাজি ল'লোঁ। তাৰপাছত মই ইয়াতে জালুক দিম বা জলকীয়া, কেঁচা জলকীয়া আপোনালোকে দিব, মই থাকি গ'ল দিবলৈ হালধি আৰু নিমখো দি ল'লোঁ। তাৰপৰা ইয়াতে মই জালুকহে দিম, জালুক দিলে বৰ টেষ্টি আহে। জালুক পিছত দিলেও হয়, কিন্তু মই আগতেই দি দিলোঁ। মই নৰসিংহখিনি ওপৰত দি দিলেও ধুনীয়া লাগে খাই। তাৰপাছত এতিয়া মই পিচি লোৱা সেই নৰসিংহখিনি ওপৰতো অকণমান কোলা চাবনি হ'ল, তাই আইৰণ যে আছে বহুত, সেইকাৰণে ওপৰত কোলা চামনি এটা বাঢ়ি যায়। অকণমান সময় হৈ গ'ল যে পিচি লোৱা, ওপৰখিনি অকণ কোলা, টেঙা দি থ'ব লাগে, কিন্তু মই জালুক দিলে, টেঙা দিলে ভাল নালাগে খাই, সেইকাৰণে মই জালুকেই দিছোঁ। তাৰপিছত অকণমান মই ঢাকন মাৰি দিম সিজিবৰ কাৰণে, প্ৰায় এক মিনিটমান। এক মিনিটৰ পাছতে মই এতিয়া পিচি লোৱা নাৰিকলখিনি ইয়াতে জালুক দিয়াটো চব আছেই, তাৰপৰা ভালদৰে মিক্স কৰি অকণমান পানী দিম। মই আচলতে পানী দিয়াটো দেখুৱাবলৈ নহ'ল, পটককৈ অকণমান ভালদৰে মিক্স কৰি ভাজি ল'ম। এনেও পানী অকণ ওলায়ে, পানী অকণ দিলোঁ মাজতে, দি পেলাই ভালদৰে উতলাই শুকুৱাই ল'লোঁ, সেইখিনি সিজি গ'ল। এনেও পটককৈ সিজে এইবিলাক। তাৰপিছত এতিয়া মই ইয়াতে পানী দিম। প্ৰথমতে জাৰটোকে এইটো আগতেই দিব লাগিছিল, একো নহয় বাৰু। তাৰপৰা পানী দিব, যিমানটো আপোনালোকৰ জোখমতে যিমান পানী দিয়ে দি দিব। মই ইয়াত আৰু বহুত জুলীয়া নকৰোঁ, অলপ জুলীয়া খাম, জুলীয়া হ'লে ভাল লাগে খাই, জোলটো অকণ ডাঠ হ'লে ভাল লাগে আৰু। পানী দিলোঁ, তাৰপিছত মাছখিনি দি ঢাকন মাৰি ভালদৰে পাকটো উঠিবলৈ দিম, সেইকাৰণে পানী অকণ সৰহকৈ দিলোঁ। ভালদৰে পাক উঠাৰ পাছত এয়া হৈয়ে গ'ল, হৈয়ে গৈছে আৰু। তাৰপৰা এতিয়া কাঢ়ি লৈ খাবহে লাগে। এতিয়া ভিডিঅ'টো চাই ভাল পাইছে যদি লাইক শ্বেয়াৰ কমেণ্ট কৰিব। নমস্কাৰ।